এক বছৰত মই পোৱালি প্ৰায় ৮ লাখমান টকাৰ পোৱালি বেচিছোঁ। নমস্কাৰ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ। আজি মই উপস্থিত হৈছোঁ সেই নগাঁও ডিষ্ট্ৰিক্টৰ ১ নং গেদাবৰী নামৰ গাঁৱত। আৰু এই গাঁৱৰ এজন যুৱকে কেনেদৰে গাহৰি পালন কৰি আছে, কিমান টকা উপাৰ্জন কৰিছে আৰু কি কি কৰে তেওঁ, গোটেইখিনি এই ভিডিঅ'টোত চাব পাৰিব। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ সম্পূৰ্ণৰূপে চাই থাকিব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব একেবাৰে নাপাহৰিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। কি কি দিয়া হৈ আছে এইটোত? পটাছ আৰু দাদাৰ পোনপ্ৰথমতে পৰিচয়টো ক'ব। মোৰ নাম ৰঞ্জনজ্যোতি শইকীয়া। হয়, মোৰ ঘৰ আপোনাৰ ১ নং গেদাবৰী, বেবেজীয়াৰ ওচৰত, নগাঁও জিলাত। হয়, মই ফাৰ্মখন ষ্টাৰ্ট কৰা আজি আপোনাৰ প্ৰায় ২০ মাহমান হৈছে। হয়, তেতিয়াৰ পৰা কৰি আছোঁ। মই ষ্টাৰ্টিঙত আপোনাৰ ১৪জনী গাহৰি দিয়ে ষ্টাৰ্ট কৰিছিলোঁ। হয়। এতিয়া ১৪জনীয়ে আছে আৰু পোৱালি ছোৱালী মিলাই এতিয়া আপোনাৰ ৮০+ আছে। এতিয়া আপোনাৰ এই গাহৰি ফাৰ্মখনত মানে আপুনি কি কি প্ৰজাতিৰ গাহৰি ৰাখিছে? গাহৰি ফাৰ্মখনত মই মেইনলি আপোনাৰ পিয়'ৰ ব্ৰিড য়ৰ্কশ্বায়াৰটোৱে ৰাখিছোঁ। হয়, এইটো লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰ বুলি কয়। হয়, এইটো আৰু F1 দুজনীমান। F1 আছে ন? হয়। আৰু এতিয়া আপোনাৰ টোটেল গাহৰি কেইটা আছে বুলি ক'লে? গাহৰি মোৰ এতিয়া টোটেল ৮০ৰ ওপৰত হ'ব। ৮০ৰ ওপৰত। আৰু আপুনি গাহৰি পোৱালি যে আনিছিলে, ক'ৰ পৰা আনিছিলে ফাৰ্ষ্ট? গাহৰি প্ৰথম মই পোৱালি আনিছিলোঁ তেজপুৰৰ পৰা। তেজপুৰৰ পৰা। আৰু কেইটা আনিছিলে প্ৰথম? প্ৰথম আনিছিলোঁ মই 16টা গাহৰি আনিছিলোঁ। 16টা। মানে 16টা গাহৰিৰ পৰা আপুনি প্ৰথম আৰম্ভ কৰিছিলে? আৰম্ভ কৰিছিলোঁ। আৰু 16টা গাহৰি আপুনি কিমান টকা দি আনিছিলে তেতিয়া? 16টা গাহৰি মই তেতিয়া কিছুমান পোৱালি ৬,০০০, কিছুমান ৫,০০০ সেনেকৈ আনিছিলোঁ। টোটেল আপোনাৰ গাহৰি ফাৰ্মখন খোলোতে কিমান টকা খৰচ হৈছিলে? সম্পূৰ্ণভাৱে ফাৰ্মখন একেবাৰে ভেটি বনাই ফাৰ্ম বনাই ধৰক গাহৰি পোৱালি আনা সেনেকৈ 7.5 লাখ 8 লাখ টকা খৰচ হয়। 7.5 লাখ। আৰু এতিয়া আপুনি গাহৰি মানে কি খুৱাই আছে গাহৰি? গাহৰি মই প্ৰধানতঃ আপোনাৰ গডৰেজৰখিনি ইউজ কৰোঁ। ভাল ফিড এটা ইউজ কৰোঁ। হয়। আৰু তাৰ লগত মই মাকৈ মিক্স দিওঁ। যেতিয়া মাকৈটো পোৱা অলপ অসুবিধাৰ কাৰণে অলপ চাউল সিজাইও দিওঁ। অলপ চাউল সিজাইছিল ন? ভাতটো আৰু এই গাহৰি পালনৰ ক্ষেত্ৰত আপুনি কিবা প্ৰশিক্ষণ গ্ৰহণ কৰিছিলে নেকি? প্ৰশিক্ষণ মই গ্ৰহণ কৰিছিলোঁ। হয়। ক'ত লৈছিলে? মই আপোনাৰ তেজপুৰত প্ৰশিক্ষণ গ্ৰহণ কৰিছিলোঁ। হয়। তাৰপাছতে অসম চৰকাৰৰ এটা হেৰি আছিলে, তাতো মই প্ৰশিক্ষণ গ্ৰহণ কৰিছিলোঁ। হয়। এনেকৈ মই প্ৰশিক্ষণ লৈছোঁ। আৰু এতিয়া আপুনি এই গাহৰি ফাৰ্মখনত কেইটা কেবিন ৰাখিছে বাৰু? এতিয়া মোৰ বৰ্তমান 13টা কেবিন আছে। 13টা। আৰু এইবিলাক বাঁহবিলাক কিয় বান্ধি দিছে আপুনি? এবাৰ কৈ দিব নেকি? বাঁহবিলাক প্ৰধানতঃ বান্ধা যায় এইটো মানে এটা ফেৰয়িং প্লেট, মানে গাহৰিজনী জগাৰ আগত আমি বাঁহ চাৰিফালৰ পৰা বান্ধি গাহৰিজনীক ভিতৰত সোমোৱাই দিওঁ। হয়। তেতিয়া মানে পোৱালি আচলতে মাৰাৰ চান্স নাথাকে, নহ'লে কেতিয়াবা এটা দুটা পোৱালি মাৰি দিয়ে তাই। আচ্ছা। আৰু এটা গাহৰি ধৰি লওক সৰুৰ পৰা ডাঙৰ হ'বলৈ কিমান দিন লাগে সময়? যদি তাৰ ভাল ফিডৰ ওপৰত ৰখা যায়, হয়, তেনেহ'লে সি 6 মাহ বা 7 মাহৰ ভিতৰত 100 কেজি হয়। যদি গডৰেজ ফিড খুৱায় আৰু তেনেহ'লে এটা ভাল ফিড যিকোনো এটা খোৱালে আপুনি 6-7 মাহৰ ভিতৰত পায়। আৰু আপুনি নেক্সট প্লেনিং কি লৈ আছে আৰু? নেক্সট মই ফাৰ্মখন বহাই আছোঁ পিছফালে আৰু। হয়। আকৌ নতুনকৈ 12টা কেবিন বনাই আছোঁ। হয়। ইয়াত আৰু নতুন প্ৰজাতিৰ কিবা আনিব নেকি বাৰু? নতুন এইবাৰ অলপমান ডিউৰক কেইটামান অনাৰ কথা ভাবিছোঁ। ডিউৰক আনিব। আৰু ইয়াৰ বাহিৰে আপুনি অন্য কিবা কৰে নেকি বাৰু? অন্য মোৰ ব্যৱসায় আছে। আপুনি মই জনামতে আপুনি চাকৰিও কৰিছিলে কিবা এটা ব্যৱসায়, কি চাকৰি কৰিছিলে আপুনি এবাৰ কৈ দিব নেকি? মই প্ৰধানতঃ শিক্ষাৰ ফালৰ পৰা ইঞ্জিনিয়াৰিং কমপ্লিট কৰিলোঁ। হয়। তাৰপিছতে গুৱাহাটীতে মই অলপ দিন বাইগছ নামৰ এটা কোম্পানীত কৰিছিলোঁ। হয়। তাৰপিছতে ভাবিলোঁ নিজে কিবা ষ্টাৰ্ট কৰোঁ। হয়, হয়। সেইকাৰণে নিজে কৰা হ'ল। সেইটো আপুনি কিমান দিনৰ আগত ঘটনা হয় এইটো আপোনাৰ? 1.5 বছৰমান আগত। 1.5 বছৰ। মানে আপুনি ক'বলৈ গ'লে চাকৰি বাদ দি আপুনি গাহৰি ফাৰ্ম খুলি ল'লে। সেইটো কিয় এইটো ভাবি ল'লে যে গাহৰি ফাৰ্ম খুলিলে মোৰ লাভ হ'ব বুলি? গাহৰি দেখিছোঁ যে গাহৰি আমাৰ অসমত প্ৰধানতঃ আমি গাহৰি খোৱা যায়। হয়। আমাৰ এটা হিউজ এমাউণ্টত গাহৰি কনজাম্পশ্যন হয়, কিন্তু আপোনাৰ গাহৰি আমাৰ প্ৰডাকশ্যন বহুত কম। হয়। এতিয়া মেইনলি আপোনাৰ হাৰিয়ানা, পাঞ্জাৱ, উত্তৰ প্ৰদেশ এইবিলাকৰ পৰা গাহৰিবিলাক অসমলৈ আহি আছে। হয়, হয়। তাতকৈ আমাৰ নিজৰ ল'ৰাখিনিয়ে কৰিলে ভাল হয়। আৰু এতিয়া বছৰি আপোনাৰ কিমান টকা ইনকম কৰি আছে এই গাহৰি ফাৰ্মখনৰ পৰা? বছৰি যোৱা এক বছৰত মই পোৱালি প্ৰায় 8 লাখমান টকাৰ পোৱালি বেচিছোঁ। 8 লাখ? হয়। মানে এক বছৰত আৰু? এক বছৰত।
আৰু 1 বছৰ হোৱা নাই ধৰক, তথাপিও এতিয়ালৈকে 8 লাখ মান টকা খৰচ হৈছে। এজনী মানে প্ৰেগনেণ্ট গাহৰিক কেনেদৰে যতন ল'ব লাগে অলপ কৈ দিব নেকি? এজনী প্ৰেগনেণ্ট গাহৰি সাধাৰণতে গাহৰিজনী ছাৰ্ভিচ হৈ যোৱাৰ পাছত হয় তাইক অকলশৰে ৰাখিব পাৰিলে ভাল, কাৰণ প্ৰথম 1 মাহলৈকে তাই যদি বেলেগৰ লগত কাজিয়া কৰি থ'লে 1 বছৰ নোহোৱাৰ চান্স থাকে। হয় হয় তাৰপাছত সেইকেইদিন অলপ দানাৰ গুৰুত্বটো দিব লাগে, হাই প্ৰটিনযুক্ত খানা খোৱালে ভাল, পোৱালি এভাৰেজ ভাল পোৱা যাব। হয় হয়। আৰু কেবিনবিলাক কিমান চাইজৰ হ'ব লাগে বাৰু? কেবিনবিলাক সাধাৰণতে এজনী গাহৰিৰ কাৰণে 7 ফুট আৰু দীঘলটো 10 ফুট মানৰ কেবিন এটা হ'লেই হ'ল। আপুনি এতিয়া কিমান ফুট ৰাখিছে এইবিলাক? এইবিলাকত মোৰ আছে আপোনাৰ বহলটো 7 ফুট আছে, দীঘলটো আপোনাৰ 9.5 ফুট মান আছে। ধুনীয়াকৈ হৈ যায় আৰু? ধুনীয়াকৈ হৈ যায় এজনী গাহৰিৰ কাৰণে। এইটোতো অসুবিধা নহয় একো? একো অসুবিধা নহয়। আপুনি এইটো দেখিছোঁ মই পানী অহা কিবা এটা আছে, এইটো কি বুলি কোৱা হয়? এইটো আচলতে অট'মেটিক মানে ৱাটাৰ নিপুল ছিষ্টেম। হয়। এইটো লগালে আপোনাৰ গাহৰিখিনিয়ে আচলতে চাফা পানী খাবলৈ পায়। হয় হয়। যেতিয়া মন যায় তেতিয়াও খাবলৈ পায়। হয়। আৰু এইটো বস্তুটো ক'ত পোৱা যায় এই নিপুলটো? এইটো নিপুলটো আপুনি এমাজনটো বিচাৰি পাই যায়। এমাজন। আপুনি ক'ৰ পৰা আনিছিলে? এমাজনৰ পৰা। এমাজনৰ পৰা। দাদা এইখিনিতে কথা এটা সুধোঁ যে এটা গাহৰি ধৰি লওক মাইকী গাহৰিক কিমান দিনত ছাৰ্ভিচ কিমান দিনত দিব পাৰে? ছাৰ্ভিচ আপুনি তাই 7 মাহমান বয়সত 7 মাহমান বয়সত ছাৰ্ভিচ কৰিব পাৰে, যেতিয়া তাই ধৰক 80+ ৱেটত থাকিব আৰু 80+ হ'ব লাগে। 100ও হৈ যায় ভাল দানাত থাকিলে, তেতিয়া মানে 90+ থাকিলে সাধাৰণতে এটা ভাল এভাৰেজৰ পোৱালি পোৱা যায়। হয় হয়। আৰু ধৰি লওক যদি কোনোবা ধৰি লওক নিবনুৱা যুৱকে অতি কম খৰচত ধৰি লওক এখন গাহৰি ফাৰ্ম খুলিম বুলি ভাবে, তেনেহ'লে কিমানৰ পৰা খুলিব ষ্টাৰ্টিং কৰিব পাৰে? বহুত কমৰ পৰাই পাৰে। আপোনাৰ বাঁহেদিও যদি ফাৰ্মখন মইতো ৱাল মাৰা আছে বাৰু, বাঁহেদিও যদি হেৰি কৰে তেনেহ'লে বহুত কম খৰচতে হয়। তথাপিও ধৰক 1.5-2 লাখত আৰামত ষ্টাৰ্ট, 1 লাখ মানৰ ভিতৰত ষ্টাৰ্ট হৈ যাব পাৰে। কেইটামানৰ পৰা ষ্টাৰ্টিং কৰিব পাৰিব তেখেতে বাৰু? গাহৰি সাধাৰণতে 5টা মানৰ পৰা ষ্টাৰ্ট কৰা ভাল, কাৰণ এটা বড়ো এগেইনষ্টত 5জনীমান ফিমেল ৰাখিলে তেতিয়া আমাৰ আচলতে লাভত থাকোঁ আৰু, কাৰণ বহুতে এজনী মাইকী আৰু এটা মতা লৈ যায়, তেনেকৈ মতাটো ধৰক বহুত বেছি বহি থাকিব লগা হয়। হয় হয়। আৰু এতিয়া আপোনাৰ ফাৰ্মত মানে বেচিবলগীয়া কিবা গাহৰি আছে নেকি বাৰু? বেচিবলগীয়া মোৰ আছে, মই মেইনলি আপোনাৰ পোৱালিয়ে প্ৰডাকশ্যন কৰোঁ, পোৱালি বেচা বিক্ৰী হয় মোৰ। হয়, এবাৰ চাই লওঁ আহকচোন। হয়। এইকেইটা বেচিবনে বাৰু? এয়া মোৰ এতিয়া বেচিবলগীয়া গাহৰি এইবিলাক আছে। ইয়াত আপোনাৰ মতা মাইকী মিক্স আছে। ইয়াততো খাচী নাই চাগে? ইয়াত খাচী নাই। এইকেইটা কেইমাহ হৈছে বাৰু? ইহঁতৰ দুটামান আছে অলপ সৰু বেটছ, সিহঁতৰ প্ৰায় 40-45 দিন মানে হৈছে। বাকী এটা আছে প্ৰায় 2.5 মাহ মানৰ আছে। 2.5 মাহ না? 2.5 মাহ। এইবিলাকৰ দাম কেনেকৈ ৰাখিছে বাৰু এতিয়া? দাম মানে আপোনাৰ যিবিলাক ডাঙৰ পোৱালি দেখিছে সেইবিলাক পোৱালি 6,000। হয়। আৰু সৰুখিনি বাৰু এতিয়া সিহঁত আৰু ডাঙৰ হ'বলগীয়া আছে। ঠিক আছে। যদি কোনোবা ছাবস্ক্ৰাইবাৰ ল'ম বুলি ভাবে তেনেহ'লে আপোনাৰ নাম্বাৰটো দি দিম মই তেখেতক। হয় হয়। দিব পাৰিম চাগে? নিশ্চয় দিব পাৰিম। ঠিক আছে। আৰু খাচীকেইটা চাই লওঁ এবাৰ। এইকেইটা নে? এয়া খাচী গাহৰি। এই খাচীকেইটা কেইমাহ হোৱা বুলি ক'লে? এইকেইটা প্ৰায় 3 মাহ হৈছে আৰু 3 মাহ হোৱা নাই ধৰক, প্ৰায় 3 মাহ। আৰু ইহঁতৰ ৱেট কিমানমান হ'ব বাৰু? ৱেট এতিয়া 20 কিলো 22 কিলো তেনেকৈ। আচ্ছা। ইয়ৰ্কশ্বায়াৰ হয় চাগে? ইয়ৰ্কশ্বায়াৰ হয়। ইহঁতৰে পোৱালি আছিলে আগত দেখাখিনি। এতিয়া আকৌ পোৱালিৰ পৰা ছেপাৰেট কৰি আকৌ এতিয়া বৰ্তমান গাভিনী হৈ আছে। এইকেইটা মাইকী নে? মাইকী। সৰু বৰটো মোৰ। আপোনাৰ বড়োটো এইটো নে? এইটো বৰটো, এইটো সৰু বৰটো। এইটো ৱেট কিমানমান আহিব বাৰু এইটো? ইয়াৰ এতিয়াতো প্ৰায় 180 কেজি, 200 ওচৰ আছে। 2 কুইণ্টেলমান মাৰিব আৰু ন? আৰু কোনটো ক'লে? আৰু এটা এইটো এটা বৰ আছে। এইটো নে? এইটো বহুত ডাঙৰ হয় ন? এইটো ডাঙৰ হয়, তাতকৈ বয়সত প্ৰায় 2 মাহমান ডাঙৰ। এইটো কিমান বছৰ হৈছে বাৰু? এইটোৰ এতিয়া বৰ্তমান 20 মাহমান বয়স হ'ব, 2 বছৰ হোৱা নাই। 20 মাহ নে? 20 মাহত ই বহুত ডাঙৰ হৈ গৈছে। ৱেট কিমানমান হ'ব বাৰু এইটো? ইয়াৰ সেই 2 কুইণ্টেল আৰু 2 কুইণ্টেল ওপৰৰ অলপ। হয় হয়। ঠিক আছে বাৰু দাদাক আজিলৈ ধন্যবাদ জনালোঁ আমাৰ চেনেলৰ তৰফৰ পৰা। দাদা আৰু আগুৱাই যাওক। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ। জয় অসম।